Good morning, friends. কি খবৰ আপোনালোকৰ আশা কৰিছোঁ আপোনালোক সকলোৰে ভাল আৰু আমাৰো ভালে আৰু মই গাছত হলো চুলিও শ্যাম্পু কৰিলোঁ আৰু কথাকৰ ড্ৰেছ মিন লৈছোঁ মোৰ আজি শ্বুটিংটো কৰিব লাগিব মানে যোনটো মোৰ পৰীক্ষা ভিডিঅটো সেইটো কাৰণে মেকআপ কৰিব বাকী আছে চুলিলে সব কৰিব বাকী আছে জাষ্ট ড্ৰেছটো পিন্ধি মানে অলপমান ড্ৰেছ ৰিহাৰ্চেল কৰি আছিলোঁ এইখিনিত এইখন মোৰ মানে আইনা এইখন চাই চাই মই কৰোঁ তো অলপমান মানে বোলো কৰি লওঁ ড্ৰেছৰ লগত তাৰপিছত ব্লগটো বুলি ইয়াৰপৰা ষ্টাৰ্ট কৰোঁ আৰু বাকী আজি মোৰ স্কুটিখন লৈ গ'ল স্কুটিখন মোৰ একদম মোৰ জীৱনৰ প্ৰথম ভেহিকেল যোনখন মই নিজৰ পইচা দি কিনিছিলোঁ চ' আজি বেয়াও লাগিছে ইম'চনেলো লাগিছে বহুত দিন মানে মোৰ লগত থাকিলে স্কুটিখন অৱশ্যে মই পিছত গাড়ী কিনাৰ পিছত নচলাও হ'লোঁ ইমানকৈ এওঁৱে চলাই বজাৰ বজাৰ কৰে ত' পাইনি এখন বিক্ৰী হৈ গ'ল বাকী ব্লগটো ইয়াৰপৰা ষ্টাৰ্ট কৰিছোঁ আহিব ব্লগটো চ' মই ৰেডি চেডি হৈ পেলাই এতিয়া ক্লাবত আহি পাইছোঁ ইয়াতে জেগা আছে ইয়াতে কৰিম এতিয়া শ্বুটিংটো চব বস্তু লগাই লৈছোঁ ট্ৰাইপড চাইপড চব অকলে আছোঁ হোপফুলি ভালকৈ হৈ যায় আৰু ফাইনলি ভিডিঅ'টো শ্বুট কৰি আহিলোঁ পিংকিক মাতি দিছিলোঁ পিংকিয়ে মোক আৰু এটা ভিডিঅ' শ্বুট কৰি দিলে মোৰ মানে কথকৰ ভিডিঅ'টো মই ট্ৰাইপডতে শ্বুট কৰিলোঁ বাকী পিংকিয়ে হেৰি কৰিলে এতিয়া অকণমান বহু ভাগৰ লাগিছে আৰু চাৰে বাৰটা মানে পাৰি কি পক্ষী ছুটিয়াব পাৰি একটো লৈ আহিলোঁ পক্ষীক একেবাৰে লৈ আহি তাৰপিছত মই দোকান একেবাৰে যাম আৰু সেইবিলাক গোটেই আল্টা মানে য'তে ত'তে লাগিছে মই ধুই দিলোঁ তথাপিও এদিনমান লাগিব চাগে যাবলৈ আৰু কি কৰিছা সিহঁতি খেলিছে দুটাই ডাইনিং টেবুল আহি পালে অ আজিহে ফাৰ্ষ্ট টাইম খোৱা দেখিলো মই এনেকে খায় এটা ভিডিঅ' কৰি লৈছোঁ তাৰপিছত চ' আজি মই দোকান গৈছিলোঁ এইটো গাউনটোৰ কাৰণে যোনটো এতিয়া দেখালোঁ অলপ দেৰি আগতে আপোনালোকক বাকী আজি তেনেকৈ ব্লগ কৰাও নহ'ল কাৰণ কালি মোৰ ডান্স আছিলে যে ক'ব নোৱাৰোঁ ডান্সৰ কাৰণে কিহৰ কাৰণে কিন্তু ডান্স কৰাৰ পিছততো একো হোৱা নাই কিন্তু মানে ৰাতিপুৱা যেতিয়া মই শুই উঠিছোঁ তেতিয়ালৈ মানে মোৰ সৰু ভৰি মানে যোনটো বুঢ়া আঙুলি বুঢ়া আঙুলিটো এটা মানে ৰাউণ্ড এটা থাকে ন জইণ্টটো যোনটো তাতে ইমান বেছি পেইন হৈছে কিন্তু আজি মই গাউনটো পঠাব লাগে সেইটো কাৰণে মই নাই আজি গৈ কৰোঁগৈ কাম বাকী এতিয়া ঘৰ পাইছোঁহি এতিয়া অকণমান গৰম পানী মানে হেক চেক ল'বগৈ লাগিব আৰু বিৰাট বেছি বিষয় মই ঘৰলৈ আহিলোঁ আহি মোৰ ভৰিটো মানে একদম ফুলি গৈছে এই জেগাটো বোলো অকণমান গৰম পানী হেক লওঁ আৰু এইফালে পক্ষীক পক্ষীয়ে মোৰ হেল্প কৰিছে কাপোৰবোৰ মানে কি হয় ডিংকিয়ে জাপি থৈ যায় যে তাৰপিছত তাই কৈছে জেগা জেগা প্লিজ ভৰোৱা তাই ভৰাইছে আৰু এইফালে মই দেখাইছোঁ আৰু এইফালে মোৰ মাছাজ কৰি আছে মাথা মাছাজ কৰি আছে অফ কেতিয়াবা লাগে বিৰাট লাকি দেই ছোৱালী থাকিলে মোৰ চুনু নুতো দুইটাই বেবীকেইটা এইফালে কাপোৰ ভৰাই চাবা বাকী আৰু হাজবেণ্ডক গালি আপুনি পাৰি পঠাইছোঁ পক্ষীৰ ফটো প্ৰিণ্ট কৰিবৰ কাৰণে মই মোকে দিছিলে প্ৰিণ্ট কৰিবলৈ মই পাহৰি থাকিলোঁ আহোঁতে বিষত মানে একো হেৰি হোৱা নাই তেওঁ কৈছোঁ যোৱা আনাগৈ বুলি যাব মন নাই কৈছে যে দোকান যদি বন্ধ পাওঁ আহি মই তোমাকে দিমি মই প্ৰে কৰি আছোঁ যে দোকানখন খোলা থাকে